নমস্কাৰ। আজি 27 আগষ্ট সন্ধিয়া ৰাজ্যৰ লগতে ভাৰতবৰ্ষৰ কেইবাটাও প্ৰান্তৰ পৰা ধামাকা ধামাকা খবৰ যুগুত হৈছে। প্ৰত্যেকটো খবৰ জনাম প্ৰথম খবৰটো। এই মুহূৰ্তত কাউণ্টডাউন আৰম্ভ। আজিৰ পৰা ইতিমধ্যে কাউণ্টডাউন আৰম্ভ হৈছে। হাজাৰ হাজাৰ লোক জেলত সোমাব। ৰাজ্যত বাল্য বিবাহৰ বিৰুদ্ধে পুনৰ জোৰদাৰ অভিযান ঘোষণা কৰিছে আজি 27 আগষ্ট সন্ধিয়াৰ পৰা। ইতিমধ্যে 1 ছেপ্টেম্বৰ পৰা বুলি কৈছে যদিও আজিৰ পৰা বৃহৎ ডাঙৰ অভিযান চলিব। ছেপ্টেম্বৰ মাহৰ প্ৰাক মুহূৰ্তত ইতিমধ্যে চলিব বাল্য বিবাহ বিৰোধী অভিযান দ্বিতীয়টো অভিযান। আৰু হাজাৰ হাজাৰ স্বামী এতিয়া পুনৰ জেলত সোমাব। নাবালিকা বিয়া কৰোৱা স্বামী গ্ৰেপ্তাৰ নিৰ্দেশ অসম আৰক্ষী হিমন্ত বিশ্বৰ। অভিযানৰ বাবে আৰক্ষী অধীক্ষকসকলৰ সৈতে আলোচনা বৈঠকত আজি সন্ধিয়া মিলিত হয় পুনৰ হিমন্ত বিশ্ব শৰ্মা। আৰু প্ৰথমটো অভিযানৰ পিছত আৰু কোনোবাই নাবালিকাক বিয়া কৰাইছে নেকি তাৰো পৰীক্ষা অভিযান চলিছে। যদি বিয়া কৰিছে এইবাৰ ছেপ্টেম্বৰ মাহত পুনৰ ইতিমধ্যে গ্ৰেপ্তাৰ অভিযান চলোৱাৰ আৰম্ভ কৰিছে। কোনো নাবালিকা বিয়া পতা স্বামী সাৰি নাযাব বুলি কৈছে। সকলোকে গ্ৰেপ্তাৰ কৰা হ'ব আৰু বাল্য বিবাহৰ বিৰুদ্ধে অভিযান কঠোৰ কথা ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। আজি ৰাতিৰ ভিতৰত হাজাৰ হাজাৰ স্বামী জেলত সোমাব বুলি ঘোষণা হিমন্ত বিশ্ব শৰ্মাৰ। পাছৰ খবৰ, অসম চৰকাৰে হিমন্ত বিশ্ব শৰ্মাই শিক্ষক কৰ্মচাৰী আৰু শিক্ষক নিযুক্তিৰ ক্ষেত্ৰতো ডাঙৰ ঘোষণা কৰিছে ৰাজ্যবাসীৰ বাবে। এটা বহুতেই ডাঙৰ খবৰ, শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শেহতীয়াকৈ কেবিনেটত এক ডাঙৰ সিদ্ধান্ত উপনীত কৰিছে আৰু সেই নিয়ম এতিয়া সলাই পুনৰ নিৰ্ধাৰণ কৰিছে নতুন নিয়ম। মাধ্যমিক বিদ্যালয় শিক্ষক নিযুক্তি অৰ্থাৎ প্ৰাইমেৰী স্কুলৰ লগতে কেবিনেটত এক ডাঙৰ সিদ্ধান্ত পৰিৱৰ্তন কৰিছে। নিম্ন মাধ্যমিক আৰু উচ্চ মাধ্যমিকক লৈ ডাঙৰ সিদ্ধান্ত। বিদ্যালয় শিক্ষক নিযুক্তিক লৈ কেইবাটাও ঘোষণা হিমন্ত চৰকাৰৰ। কিন্তু আপুনি মন কৰিবলগীয়া কথা যে এতিয়াৰে পৰা প্ৰাথমিক বিদ্যালয় শিক্ষক শিক্ষয়িত্ৰী হিচাপে নিযুক্তি লাভ কৰিবলৈ টেট পৰীক্ষাই হ'ব মূল আধাৰ আৰু শিক্ষক চাকৰি পোৱাৰ বাবে প্ৰাৰ্থীৰ BED আৰু DLED টেট পৰীক্ষাৰ ফলাফলৰ লগতে উচ্চতৰ মাধ্যমিকৰ আৰু স্নাতকোত্তৰ ফলাফলো গুৰুত্বপূৰ্ণ হ'ব। আৰু শিক্ষক নিযুক্তিৰ নতুন নিয়ম অনুসৰি শিক্ষকৰ পদত নিযুক্তি হোৱা প্ৰাৰ্থীৰ উচ্চতৰ মাধ্যমিকৰ ফলাফলৰ পৰা 5% নম্বৰ, স্নাতকোত্তৰ ফলাফলৰ পৰা 10% নম্বৰ আৰু BED ফলাফলৰ পৰা 5% আৰু বাকী 80% নম্বৰ টেট পৰীক্ষাৰ পৰা নম্বৰ আহিব। আৰু আজি হিমন্ত বিশ্ব শৰ্মা আৰু শিক্ষামন্ত্ৰী ৰণোজ পেগুৱাই ইতিমধ্যে এই কথা সমগ্ৰ ৰাজ্যবাসীৰ আগত অৱগত কৰিছে। পাছৰ খবৰটো, BJP তেতিয়া হৈছে কি? BJP যেন এক মুহূৰ্তত ধ্বংসস্তূপত পৰিণত হৈছে। দালাল, পইচাৰ ৰাজ আৰু বিভিন্ন পইচাৰ লেনদেন আৰু চাকৰিৰ নামত কেলেংকাৰী। আৰু এই মুহূৰ্তত পুনৰ ইতিমধ্যে ইন্দ্ৰাণী তহবিলদাৰৰ মৃত্যুৰ ঘটনাৰ পিছতে উদঙাইছে BJPৰ বিভিন্ন খবৰ। গেঙৰ ডাকু অভিমান্য কোট এই মুহূৰ্তৰ সৰ্ববৃহৎ ডাঙৰ খবৰ। ইতিমধ্যে ইজনৰ পিছত সিজন বাঘা বাঘা BJP নেতা এতিয়া জালত পৰিছে আৰক্ষীৰ। ৰাজ খোল খাইছে কোন কিমান ওপৰৰ মহলালৈকে BJPয়ে লাখ লাখ কোটি কোটি শ শ কোটি টকা চাকৰি নামৰ ঘোচ লৈছিল। কিন্তু ধ্বংস হৈ পৰিছে এই মুহূৰ্তত BJP। দালাল ৰাজ চলিছে BJPত। ইন্দ্ৰাণী তহবিলৰ মৃত্যুৰ ঘটনাৰ তদন্ত কৰিবলৈ কেঁচু খান্দোতে এতিয়া সাপ ওলোৱাৰ দৃষ্টি হৈছে। আৰু যদি কেঁচু খান্দোতে এতিয়া ডাঙৰ ডাঙৰ সাপ ওলাইছে BJPত। আৰু ইতিমধ্যে এফালৰ পৰা গ্ৰেপ্তাৰ হৈছে আৰু বহুতে ইতিমধ্যে থানাত হাজিৰ হৈছে। আৰু সাপ ওলোৱাৰ দৰে ধনৰ বিনিময়ত চাকৰি কিনাৰ বিকাৰ এক ডাঙৰ চক্ৰ পোহৰলৈ আহিছে। ক্ৰমাৎ দীঘলীয়া হৈ পৰিছে চানমাৰী থানালৈ তাঁতিবাদী কৰা BJP নেতাৰ তালিকা। BJP নেতাৰ তালিকা এতিয়া চানমাৰী থানাত দীঘলীয়া হৈ পৰিছে। কালি আন এক শীৰ্ষ BJP নেতাৰ নাম আহে পোহৰলৈ আৰু কেছ ফৰ জবৰ নামত সাঙুৰ খোৱা খাই নলবাৰী BJPৰ আন এগৰাকী শীৰ্ষ নেতা। ভিৰসভ নেতাগৰাকী নলবাৰী কিষাণ মৰ্চাৰ উপসভাপতি নিপন ভঁৰালী বুলি জানিব পৰা যায়। নিপন ভঁৰালীয়ে ৰেখান্ত দাসৰ জৰিয়তে একাংশ চাকৰি প্ৰত্যাশীৰ পৰা বৃহৎ ধনৰ লেনদেনৰ স্থাপনৰ কৰাৰ তথ্য লাভ কৰিছিল আৰক্ষী। ইতিমধ্যে ধৃত ৰেখান্ত দাসে জেৰা স্বীকাৰ কৰিছে এই কথা। উল্লেখযোগ্য যে ইতিমধ্যে হিমন্ত বিশ্ব শৰ্মাৰ বিপদত পৰিছে। এফালে হিমন্ত বিশ্ব শৰ্মাই কৈছে যে মোৰ চৰকাৰ দিনত দুৰ্নীতি নহয়, ইফালে আকৌ বাঘা বাঘা BJP নেতা এফালৰ পৰা কেঁচু খান্দোতে সাপ ওলাইছে। আৰু এই মুহূৰ্তত নাম সাঙুৰ খাইছে আন কেইবাও শীৰ্ষ বিষয়াৰ। আৰক্ষীয়ে 2 ঘণ্টা জেৰা কৰিছিল নিপমক। আৰক্ষীৰ জালত পৰা একাংশ প্ৰাৰ্থীৰ হৈ চাকৰি ধালালি কৰাৰো অভিযোগ আছিল নিপন ভঁৰালীৰ বিৰুদ্ধে। আৰক্ষীয়ে গ্ৰহণ কৰা ষ্টেটমেণ্টত ইতিমধ্যে একাংশ প্ৰাৰ্থীয়ে নাম লৈছে নলবাৰী BJPৰ কিষাণ মৰ্চাৰ এগৰাকী উপসভাপতি নিপন ভঁৰালী আৰু BJPৰ শীৰ্ষ মহলাৰ নাম লৈছে। কোন কোন মন্ত্ৰী বিধায়কৰ নাম লৈছে সেয়া পৰৱৰ্তী সময়ত এতিয়া জানিব পৰা যাব। পাছৰ খবৰে, দেশত হিংসাত্মক ঘটনা, সকলোতে হিংসাত্মক ঘটনা হিন্দু মুছলমানক লৈ। এই মুহূৰ্তত মুছলমানক ইতিমধ্যে এফালৰ পৰা বিদ্যালয়ত মাৰ খোৱালে শিক্ষকে। নিজ শিক্ষকে নিৰ্দেশত ইতিমধ্যে মাৰপিট কৰিলে মুছলমান ছাত্ৰী। ব্ৰিক ব্ৰেকিং, অতি শিহৰণকাৰী যি ঘটনা এতিয়া ৰাহুল গান্ধীয়ে ইতিমধ্যে টুইট কৰি এই কথা অৱগত কৰিছে। শিক্ষয়িত্ৰীৰ নিৰ্দেশত শ্ৰেণীৰ প্ৰতিজন ছাত্ৰই শাৰী পাতি ইছলামিক ধৰ্মী সহপাঠী চৰিয়ালৈ লৈ দেশজুৰি বিতৰ্কৰ সৃষ্টি হৈছে।
কিন্তু দেশত যেন এতিয়া সংঘটিত হৈছে হিন্দু মুছলমানৰ সংঘাতৰ আন এক স্বৰূপ। ইফালে চাব হিন্দু মুছলমান, সিফালে হিন্দু মুছলমানৰ কাজিয়া। উত্তৰ প্ৰদেশৰ মুজফৰপুৰ নগৰৰ বিদ্যালয়ত জঘন্য ঘটনা। শিক্ষয়িত্ৰীৰ নিৰ্দেশত শ্ৰেণীৰ প্ৰতিজন ছাত্ৰই শাৰী পাতি ইছলামধৰ্মী সহপাঠীক চাৰিওলৈকে দেশজুৰি চৰ্চা হৈছে। শিক্ষয়িত্ৰীৰ বিৰুদ্ধে ৰুজু উত্তৰ প্ৰদেশ আৰক্ষীৰ গোচৰ আৰু সম্পাদনৰে ভিডিঅ' বিকৃতি কৰাৰ ঘটনাক সাম্প্ৰদায়িক ৰূপ দিয়াৰ প্ৰতি অভিযোগ শিক্ষয়িত্ৰীৰ। আৰু মুজফৰপুৰ নগৰ ধাবাপুৰ গাঁৱৰ এখন প্ৰাথমিক বিদ্যালয়ত এই ঘটনা, হিন্দু মুছলমানৰ ঘটনা সংঘটিত হৈছে। কি হৈছিল স্কুলখনত? হোমৱৰ্ক নকৰাৰ অজুহাতত দ্বিতীয়মানৰ এটি কণমানি ছাত্ৰক শ্ৰেণীটোৰ প্ৰতিজন ছাত্ৰৰ হতুৱাই উপজ্জপৰি চৰিয়ালে চৰিয়াইছিল শিক্ষয়িত্ৰীগৰাকীয়ে। ঘটনাৰ পাছত ঘণ্টা কণমানিটিক থিয় কৰে ৰাখি যিমান পাৰে সিমান জোৰে স্বৰ শুধাবলৈ নিৰ্দেশ দিছিল শিক্ষয়িত্ৰীগৰাকীয়ে এফালৰ পৰা সকলো ছাত্ৰকেই। নিজে চকীত বহি থাকি দ্বিতীয় শ্ৰেণীৰ শিশুটিক যমৰ যন্ত্ৰণা দিছিল এই মুছলমান ছাত্ৰগৰাকীক। তাৰপিছতে ইতিমধ্যে এই ঘটনা দেশজুৰি এতিয়া হিন্দু মুছলমানক লৈ ব্যাপক হিংসাত্মক ঘটনা সৃষ্টি হৈছে। নোহোৱাৰ পিছত এইবাৰ উত্তৰ প্ৰদেশ জ্বলাৰ যিকোনো পৰিস্থিতি হ'ব পাৰে বুলি এক সম্ভাৱনা কৰিছে। আৰু তাৰপিছতে ইতিমধ্যে হাই এলাৰ্ট জাৰি কৰি দিছে এই ঘটনাৰ পিছতে সমগ্ৰ ৰাজ্যত। পাছৰ খবৰ, এই মুহূৰ্তত এটা ডাঙৰ খবৰ ইতিমধ্যে চন্দ্ৰৰ পৰা জোনবাই বুকুৰ পৰা আহিছে এক বৃহৎ ডাঙৰ ভিডিঅ', যি বিৰল ভিডিঅ' দেখি আপোনাৰ চকু কপালত উঠিব। এই ভিডিঅ' আপোনালোকক দেখুৱাম, আপুনি হতবাক হ'ব। জোনবাই বুকুত আছে অভিশক্ত প্ৰাণী, এই মুহূৰ্তত সৰ্ববৃহৎ ডাঙৰ খবৰ। কিয়নো চন্দ্ৰ এণ্ট্ৰিৰ ৰাভাৰ প্ৰজ্ঞানৰ চন্দ্ৰৰ দক্ষিণ মেৰুৰ শিৱশক্তি পইণ্টত নিৰন্তৰ পৰিভ্ৰমণ কৰিছে এইবাৰ। এতিয়ালৈকে 8 মিটাৰ দূৰত্বৰ সফলতাৰ অতিক্ৰম কৰিছে ভাৰতীয় মহাকাশ গৱেষণা সংস্থা ইছৰোই। আৰু চন্দ্ৰৰ প্ৰজ্ঞান ৰাভাৰ এটা ভিডিঅ' শ্বেয়াৰ কৰিছে, সময়তে এই তথ্য প্ৰদান কৰিছে। কেন্দ্ৰীয় বিজ্ঞান আৰু প্ৰযুক্তি ৰাজ্যিক মন্ত্ৰী জিতেন্দ্ৰ সিঙো এই সন্দৰ্ভত টুইট কৰি কয় যে চন্দ্ৰৰ শেহতীয়া আপডেট চন্দ্ৰৰ পৃষ্ঠ স্পৰ্শ কৰাৰ লগে লগে প্ৰজ্ঞান ৰাভাই চন্দ্ৰৰ ৰহস্যৰ সন্ধানত দক্ষিণ মেৰুত ঘূৰি ফুৰিছে এই মুহূৰ্তত। পাছৰ খবৰ, আগন্তুক তিনিদিনলৈ ৰাজ্যত হ'ব প্ৰচণ্ড বৰষুণ ধুমুহা। এই মুহূৰ্তত আগন্তুক হাই এলাৰ্ট জাৰি কৰিছে। আগন্তুক তিনিদিনলৈ সমগ্ৰ ৰাজ্যত হ'ব প্ৰচণ্ড বৰষুণ, সতৰ্কবাণী জাৰি কৰিছে ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰে। জাৰি কৰিলে এলাৰ্ট আগন্তুক তিনিদিনলৈ সমগ্ৰ অসমবাসীক। এই মুহূৰ্তত প্ৰথমে ইয়াত নাম উল্লেখ কৰিছে বৰপেটা, নলবাৰী, বাক্সা, ডিমাহাচাও, কাছাৰ জিলাত অৰেঞ্জ এলাৰ্ট, কোকৰাঝাৰ, ধুবুৰী, দক্ষিণ শালমৰা, চিৰাং, বঙাইগাঁও, গোৱালপাৰা, কামৰূপ, দৰং আৰু কামৰূপ মহানগৰ, মৰিগাঁও, কৰিমগঞ্জ, হাইলাকান্দি, বিশ্বনাথ, কাৰ্বি আংলং, গোলাঘাট, যোৰহাট, মাজুলী, লখিমপুৰ, ডিব্ৰুগড়, তিনিচুকীয়াত জাৰি কৰিছে য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে। এই মুহূৰ্তত সৰ্ববৃহৎ ডাঙৰ সতৰ্কবাণী জাৰি কৰাইছে ভাৰতীয় বতৰ বিজ্ঞান তৰফৰ পৰা সমগ্ৰ ৰাজ্যবাসীৰ বাবে। আপুনি সাৱধান থাকক, সতৰ্ক থাকক। পাছৰ খবৰ, দুৰ্গা পূজা প্ৰাক মুহূৰ্তত বেংকৰ গ্ৰাহকৰ বাবে ডাঙৰ অফাৰ দিছে। লাখ লাখ টকা লাভ কৰিব কেনেকৈ উপহাৰ পাব, লাখ লাখ গ্ৰাহকৰ বাবে এক ডাঙৰ খবৰ, লাখ লাখ টকা উপহাৰ পাব আপুনি বেংকৰ গ্ৰাহক যদি আপোনাৰ বেংকত একাউণ্ট আছে যদি। কিয়নো ইতিমধ্যে ভাৰতীয় ষ্টেট বেংকৰ গ্ৰাহকৰ বাবে এক ডাঙৰ খবৰ। ইতিমধ্যে SBI গ্ৰাহকৰ বাবে ইতিমধ্যে আধাৰৰ জৰিয়তে সামাজিক সুৰক্ষা আঁচনিসমূহত পঞ্জীয়ন সুবিধা পৰিৱৰ্তন কৰিছে এই মুহূৰ্তত। এই সুবিধা, নতুন সুবিধাৰ সন্দৰ্ভত মন্তব্য কৰি SBI অধ্যক্ষ দীনেশ খাড়াই কয় যে ইয়াৰ লক্ষ্য হৈছে বিভিন্ন সামাজিক সুৰক্ষা আঁচনিৰ পঞ্জীয়ন প্ৰক্ৰিয়া সহজ কৰি তোলা। এই সুবিধা বেংকৰ গ্ৰাহকসকলৰ সেৱা কেন্দ্ৰ বুলি উল্লেখ কৰিছে। আৰু লগতে প্ৰধানমন্ত্ৰী জীৱন জ্যোতি বীমা যোজনা, প্ৰধানমন্ত্ৰী সুৰক্ষা বীমা যোজনা, অটল পেঞ্চন যোজনাৰ দৰে আঁচনিৰ পঞ্জীয়নৰ বাবে গ্ৰাহকে সেৱাৰ কেন্দ্ৰত আধাৰ কাৰ্ডক লৈ এক ডাঙৰ সিদ্ধান্ত SBI বেংকে গ্ৰাহকৰ। বেংকৰ উদ্দেশ্য গ্ৰাহকে আৰু গ্ৰাহক সেৱা কেন্দ্ৰলৈ পাছবুক কঢ়িয়াৰ নিয়াৰ প্ৰয়োজন নাই, ফলত পাছবুক সমস্যাৰ পৰা মুক্ত কৰি পাব এতিয়া গ্ৰাহকে। আৰু লগতে SBI অধ্যক্ষ দীনেশ খাড়ে কয় যে নতুন সুবিধাৰ লক্ষ্য অতি আৰ্থিক সুবিধাৰ লাভৰ ধাবা বাধাসমূহ দূৰ কৰি সমাজৰ প্ৰতিটো শ্ৰেণীক সবলীকৰণ কৰা। ইয়াৰ জৰিয়তে সামাজিক সুৰক্ষা আঁচনি পৰিসৰ যথেষ্ট বৃদ্ধি পোৱাৰ আশংকা প্ৰকাশ কৰিছে।